বিশ্ব ৰেকৰ্ড গঢ়িবলৈ সাজু বোকাখাতৰ 300+ বিহুৱা বিহুৱতী। বিহুক বিশ্বমুখী কৰাৰ ব্যাপক আয়োজন। বোকাখাতৰ ৰাজহুৱা খেলপথাৰত চলিছে বিহুৱা বিহুৱতীৰ বাছনি প্ৰক্ৰিয়া। ঢোল পেপাৰ মাতত 300 নাচনীৰ নাচত এক অনন্য পৰিৱেশ দেখা গ'ল বোকাখাতৰ ৰাজহুৱা খেলপথাৰ বাকৰিত। নিৰ্বাচন কৰিব প্ৰায় 200 বিহুৱা বিহুৱতীক। বিশ্ব অভিলেখ গঢ়াৰ অংশ হবলৈ পাই উৎফুল্লিত বিহুৱা বিহুৱতীক। ৰাজ্য চৰকাৰে পোনপ্ৰথমৰ বাবে অহা 14 এপ্ৰিলত গুৱাহাটীৰ সৰু সজাই ষ্টেডিয়ামত আয়োজন কৰা মেগা বিহু ইভেণ্টলৈ বোকাখাত সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিব 200 বিহুৱতীৰ লগতে ঢুলীয়া, তালিয়া আৰু পেপুৱাই। আচলতে আমাৰ গোলাঘাট সমষ্টিত 5টা জোন কৰা হৈছে। বৰপথাৰ সমষ্টি, খুমটাই সমষ্টি, ডেৰগাঁও সমষ্টি, বোকাখাত সমষ্টি আৰু গোলাঘাট, এই 5টা সমষ্টিত 5টা জোন কৰা হৈছে। তাৰ কাৰণে প্ৰতিটো জোনৰ পৰা আমাৰ 4জনকৈ মাষ্টাৰ ট্ৰেইনাৰ গুৱাহাটীলৈ নিৰ্বাচিত হৈছিলে। বোকাখাত সমষ্টিৰ বাবে আমি 4জন মাষ্টাৰ ট্ৰেইনাৰ নিৰ্বাচিত হৈ আহিছোঁ। মই ৰাজীৱ গগৈ, আমাৰ লগত আছে গীতিকা ফুকন, প্ৰাৰ্থনা দত্ত আৰু ৰূপান্তৰ বৰা। আজি আমাৰ বোকাখাত সমষ্টিত সম্পূৰ্ণ যি আয়োজন, আমাৰ বাছনি শিবিৰ, ইয়াত আমাৰ আমি এতিয়ালৈকে মোটামুটি আমি 300 ওপৰো বিহুৱা বিহুৱতী আমি পাইছোঁ। ইতিমধ্যে আমাৰ অনুষ্ঠান আৰম্ভ হৈ গৈছে, আমি বাছনি প্ৰক্ৰিয়া চলি আছে। অসম চৰকাৰৰ যি পদক্ষেপ, আমি অসমৰ সমগ্ৰ বিহুৱা বিহুৱতীয়ে অসম চৰকাৰলৈ তথা আমাৰ অসমৰ মুখ্যমন্ত্ৰী চৰ্দাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ আমি খুব এই সুন্দৰ পদক্ষেপ লোৱাৰ বাবে আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতুকে আমাৰ অসমৰ বাপতি সাহোন ৰঙালী বিহুতী বা বিহুতীক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ বাবে যি পদক্ষেপ লৈছে, আমাৰ গুৱাহাটীত থকা বা আমাৰ অসমৰ যিসকল বিহু বিশেষজ্ঞ আছে তেখেতসকলৰ আমি নাম ল'বই লাগিব। আমাৰ শ্ৰদ্ধাৰ ৰঞ্জিত গগৈ ছাৰ, আমাৰ সোমনাথ বৰা ছাৰ, মাধুৰীমা বাইদেউকে ধৰি আদি কৰি যিসকল আমাৰ বিহু বিশেষজ্ঞ আছে সকলোকে আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। অসমৰ বিহুৱা বিহুৱতীৰ অনাগত দিনত আৰু ভাল হ'ব বুলি আমি আশা ৰাখিছোঁ। ইয়াকে কৈ সামৰিছোঁ। অখিল গগৈ, এইটো এটা বেলেগ ধৰণৰ কথা কৈ আছে। আচলতে বিহুত ৰাজনীতিৰ কথা নাহেই, তথাপিও অখিল গগৈৰ মাজতে মন্তব্য শুনিছোঁ। আচলতে অখিল গগৈ তেনেকুৱা এটা কথা কোৱাৰ কাৰণে দুৰ্ভাগ্যজনক, তেখেতে গিনিজ বুক অফ ৰেকৰ্ডৰ যিটো ইটিকিং কৰি কথা কৈছে বিহুক লৈ, এইকাৰণে আমি সমগ্ৰ অসমৰ বিহুৱা বিহুৱতীয়ে খুব অন্তৰত দুখ পাইছোঁ। যিহেতুকে তেওঁ এজন অসমীয়া, ভাবিছোঁ তেওঁ হয়তো আজিলৈকে ঢোল বজাব নাজানে, বা তেখেতৰ ল'ৰাই ঢোল বজাব নাজানে, বা তেখেতৰ সহধৰ্মীয়ে বিহু নাচিব নাজানে, সেইকাৰণে চাগে তেওঁ ঘপককৈ এনেকুৱা এটা কথা কৈ দিছে, অসমৰ ৰাইজক এটা বিভ্ৰান্ত আনিছে। তাৰ বাবে আমি অতিশয় লাজ পাইছোঁ অসমীয়া হিচাপে। তেখেতে অনাগত দিনত যাতে এনেকুৱা মন্তব্য নকৰে বিহুক লৈ, আমি ইয়াৰ পৰা এবাৰ সকিয়নিও আমি তেখেতক দিছোঁ। কাৰণ আৰু এটা কথা ভাবোঁ, যি মানুহ যদি আধা জীৱন জেলতেই থাকে, তেখেতেনো কেতিয়া গৈ পেলাই গাঁৱত বিহু মাৰিব? তেখেতে চাগে বিহু ঢোল লৈয়ে পোৱা নাই, গাঁৱত গৈ হুঁচৰি জোৰাও মাৰি পোৱা নাই। সেইকাৰণে বিহুৰ বিষয়ে তেখেতে তেনেকৈ কৈছে বুলি আমি অনুভৱ কৰিছোঁ। ধন্যবাদ। এইটো বহুত ভাল, কিবাৰী ডাঙৰ আমাৰ আঁচনি হৈছে। একচুৱেলি আমাৰ ইয়াত যি 250 পাৰ্টিচিপেণ্টছ অলৰেডি ইয়াত প্ৰেজেণ্ট আছে, অডিশ্যন চলি আছে, আমাৰ 8-9 মাষ্টাৰ ট্ৰেইনাৰ্ছ ইয়াত আছে। চ' অলৰেডি একবাৰ ডিছপ্লে হৈ গৈ হে, তাৰপিছতো প্ৰেক্টিছ চলি আছে। মই ভাবিছোঁ কি আমাৰ ইয়াৰ যিখিনি পাৰ্টিচিপেট কৰিছে সেইটো ছিলেক্ট হৈ যাব। চ' অলৰেডি অডিশ্যন চলি আছে, 250+ আজি ইয়াত পাইছোঁ মানুহ, আৰু এইটো বেছি হৈ যাব ইন দ্য ডে টাইম। বোকাখাতৰ পৰা অমল ডাউ, ৰিপোৰ্ট TNL News।